নমস্কাৰ সকলোকে স্বাগতম জনাই আজি পুৱাই মোৰ ব্লগটি আৰম্ভ কৰিছো আৰু আপোনালোকে নিশ্চয় চাহ পানী ৰাতিপুৱা চাহ পানী খালো এতিয়া এফালে মুড়ি লৈছো মুড়ি গাখীৰ খাওঁ আমি গাখীৰ লৈছো আৰু এফালে দেখিছে এটা সৰু কল এটো কিমান ডাঙৰ হৈছে চাওকচোন আমাৰ মানে এটা থুকত মানে এয়াখিয়ে লাগিছিলে ইমান ডাঙৰকে লাগিছে দিলটো গছডালৰ মাজতে লাগি থাকিলে বহুত আচৰিতকে লাগিছিলে মানে আৰু এইদৰে খাই কোনে কোনে ভাল পায় জনাব দেই এতিয়া ইয়াতে গাখীৰ দি লম গাখীৰ দিম আৰু কল লম এনেদৰে খাই দিম আমি মানে দেৰি কৰিহে ভাত খাওঁ যে ৰাতিপুৱা আমাৰ এটো পৰগৈ হৈ যায় এনেকে আৰু কলখিনি এইখিনি চাওক মানে দিল এনে গছৰ পৰা ওলাই কিন্তু দিলটো গছৰ মাজতে থাকিলে আৰু হেদৰে লাগিলে কিমান ডাঙৰ চাওকচোন এটা কল মানে অকলে খাবই নোৱাৰি ইমান ডাঙৰ অকমান ইয়াত অকমান কম দেখিছে খৰিটো কিন্তু বহুত ডাঙৰ কলকেটা এতিয়া বনাও কলৰ পছলা গৰম ইমান পৰিছে মানে কলৰ পছলা খাবলৈ বহুত ভাল লাগে গৰমত আৰু দেহৰ কাৰণে বহুত ভাল পাইলছৰ বেমাৰৰ কাৰণে ভাল যে গতিকে এতিয়া বনাব লৈছো ইয়া আৰু এফালে মসুৰ দাইল আৰু তিয়হ সালাড কৰো আৰু এফালে ঘৰৰ লেচেৰা কোনো সাইডে ডাংবডি বুলি কয় দেই আমাৰ ফালে লেচেৰা বুলি কয় লেচেৰা মা আলু ভাজো আৰু ধুনীয়াকৈ কাটি ললো একদম কোমলীয়া অংশটো হে দিছো এতিয়া মই এইদৰে মিহি কৰি লওঁ ধুনীয়াকৈ আৰু টুকমান ডাঙৰকে দিম খাই ভাল পাওঁ যে এতিয়া এখিনি লেচেৰা মা ভাজিলো আৰু লেচেৰা মা ভাজা তেলখিনিতে এফালে পিঁয়াজ দি দিছো পাঁচফোৰণ আৰু এফালে মিহি কৰি ললো আৰু এইখিনি মই ডাঙৰকে থৈছো খাবলৈ ভাল লাগে যে মই এই ডাঙৰকে দিম আৰু প্ৰথমে এফালে দালিকেটা দি দিছো আৰু এইখিনি ভাজি থাকোতে এতিয়া ডাঙৰ কেটুকুৰা দি দিম মই মানে কেটুকুমান ডাঙৰ হৈ থাকিলে বৰ ভাল পাওঁ খাই আমাৰ এওঁকো মিহিকে দিলেহে ভাল পায় আৰু অলপ ভাজি হোৱাৰ পিছতে এতিয়া এইখিনি দি দিম হয় ইয়াতে দিম অকমান নহৰু আদা ইয়াতে জিৰা গুড়ি অলপমান দিম আৰু জালুকৰ গুড়ি অলপ দিম এইটো টেষ্ট মানে মই বেছি ভাল পাওঁ জালুক দিলে মই যিকোনো আঞ্জাতে জালুক দিলে বেছি ভাল পাওঁ গতিকে জালুকটো থাকেই মানে মোৰ আঞ্জাবিলাকত এতিয়া পানী দি দিম হৈ গ'ল কলৰ পছলা আঞ্জা থৈ দিলে আৰু অলপমান গোটা হৈ যাব আৰু এইফালে হ'লে ভাজি আৰু এইফালে সালাড কাটি ললো এয়া আজি লেচু পালো চাৰিলৈ গৈছিলো আৰু বহুত ধুনীয়া আমাৰ গাঁৱৰে হয় আৰু খাই মানে বহুত ধুনীয়া লাগে ইলাচি লেচু এইটো আৰু আমাৰ ঘৰতো আছে এই জাতটো কিন্তু এবাৰ আমাৰ লেচু নালাগিলে যে লেচু গতিকে এতিয়া আনি ললো আৰু এতিয়া খাই লওঁ